হয়, যোৱাকালি আর এস এসর ট্রেনিং আছিল ইয়াতে বৰঙাবাৰী হাইস্কুলত, তিনদিনীয়া কার্যসূচী। তাতে লড়া ছোৱালীখিনি আছিলে, ছোৱালী নাছিলে, লড়াখিনি আছিলে, ৰাতি আছিলে, ইয়াতে কেম্প পাতিছিলে। আমাৰ এই হাইস্কুলখনত যোৱা দুবছৰৰ পৰা মটৰ আৰু দমকলৰ আৰ্থিং হৈ শ্বৰ্ট হৈ আছিলে। বিভিন্ন কমপ্লেইন দিয়াৰ পিছতো প্ৰধান শিক্ষয়িত্ৰীয়ে ইয়াতে কোনো গুৰুত্ব দিয়া নাছিলে। আৰু তেনেস্থলত যোৱাকালি আমাৰ গাঁৱৰে বিকাশ দাস নামৰ ল'ৰাটোৱে ভৰি হাত ধুবলৈ যাওঁতে ৰাতি দমকলটো লাৰোঁতে তাতে এই শ্বৰ্ট হৈ ল'ৰাজন তাতে মৃত্যুমুখত পৰে। ল'ৰাজন ইয়াতে আহিছিলে নেকি, প্ৰশিক্ষণত আহিছিলে? অঁ, প্ৰশিক্ষণত আছিলে, তেওঁ ক্লাছ টেনৰ ল'ৰা, গতিকে তেওঁ আছিলে ইয়াতে, তেওঁ ঘৰৰ ওচৰতে তথাপিতো আছিলে। যোৱাকালি সেইখিনি ঘটনা হৈছে। তথাপিতো তাতকৈ ডাঙৰ কথা, এতিয়া যোৱাকালি 8টা বজাতে হৈছে, তথাপিতো এতিয়ালৈ এজন শিক্ষক শিক্ষয়িত্ৰীও এই বিদ্যালয়ত উপস্থিত হোৱা নাই খবৰ ল'বলৈ। আৰু আমাৰ যিখন কমিটি, ইয়াতে যিকেইটা কমিটিৰ মানে ধৰক মানুহ আছে, তেওঁলোকৰ ল'ৰা ছোৱালী কিন্তু ইয়াতে নপঢ়ায়, কিন্তু তেওঁলোকেহে এই কমিটিখনত মজুত আছে। তেওঁলোক ধনী মানুহ, গতিকে গোটেই প্ৰাইভেট স্কুলত পঢ়ায়, গতিকে সেই তেনেস্থলত প্ৰাইভেট গাফিলতিৰ কাৰণে তেওঁ শিক্ষক শিক্ষয়িত্ৰী গাফিলতি বুলি ক'ব লাগে, বিশেষকৈ প্ৰধান শিক্ষয়িত্ৰী গাফিলতি, যিহেতু দুবছৰৰ পৰা এইটো কমপ্লেইন দি আছে বিভিন্ন ল'ৰা ছোৱালীয়ে, আগতেও তেনেকুৱা ধৰণৰ হৈছে। আৰু যিজন ল'ৰা এতিয়া মৃত্যুমুখত পৰিল, তেওঁ এদিন কমপ্লেইন দিওঁতে তেওঁ আঁঠুগৰাই থৈছে বোলে, আমি গম পোৱা মতে, ল'ৰা ছোৱালীয়ে কোৱা মতে। এতিয়া আপোনালোকে কি বিচাৰে? এতিয়া আমি তদন্ত বিচাৰোঁ, উচিত শাস্তি যাতে হয় এই স্কুল কৰ্তৃপক্ষৰ।